পাপৰি আপুনি ঠিকে কৈছে যে মণিপুৰৰ সাম্প্ৰতিক যি অচলাৱস্থা অব্যাহত ৰৈছে, গোষ্ঠী সংঘৰ্ষৰ দাবানল অব্যাহত ৰৈছে, এই পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত দেখা গৈছে। কিন্তু আজি মুখ্যমন্ত্ৰী এন বীৰেন সিঙে পদত্যাগ কৰাৰ সম্ভাৱনা এটা দেখা গৈছে। আৰু দেখা গৈছে মণিপুৰৰ এন বীৰেন সিঙৰ মুখ্যমন্ত্ৰী এন বীৰেন সিঙৰ কাৰ্যালয়ৰ সূত্ৰই এই গোটেই কথাটো প্ৰকাশ কৰিছে বুলি আমাৰ হাতত তথ্য আহি পৰিছে। কাৰণ দেখা গৈছে আপুনি ইতিমধ্যে উল্লেখ কৰিছে মণিপুৰৰ যি সাম্প্ৰতিক অৱস্থা, এই অৱস্থাই দুটা মাহ পূৰ কৰিবৰ সময় হৈছে। কিন্তু প্ৰত্যেক দিনে কোনো পৰিস্থিতি নিয়ন্ত্ৰণলৈ অহাটো বহুত দূৰৰ কথা। প্ৰত্যেক দিনে শান্তি যেন সুদূৰ পৰাহত হৈ পৰিছে, শান্তি বহুত দূৰলৈ গুচি গৈছে মণিপুৰত, আৰু প্ৰত্যেক দিনে অৱস্থাৰ দিনে দিনে অৱনমিত হৈছে আৰু এক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। দেখা গৈছে কালি ৰাহুল গান্ধী আহি মণিপুৰত উপস্থিত হৈছে, আজিও ৰাহুল গান্ধী তাত আছে। কিন্তু এই দিনটোতো কিন্তু মণিপুৰ যদি ঘটনা প্ৰবাহ আমি দেখাবলৈ চাবলৈ যাওঁ, কালি পুৱাৰে পৰা নিশালৈকে মণিপুৰত গুলীৰ শব্দ শুনা গৈছে। কালি দিনৰ ভাগত মণিপুৰত গুলী ফুটিছে, মানুহ মৰিছে, আৰু ৰাতিৰ ভাগত দেখা গৈছে যে এই মৃতদেহ লৈ পেলাই মণিপুৰ ইম্ফলত ৰাইজে প্ৰচেচন উলিয়াইছিলে, সেই প্ৰচেচনক ছত্ৰসংগ দিয়াবলৈও আৰক্ষীয়ে গুলীচালনা কৰিবলগীয়া হৈছে। গতিকে এই গোটেই বিষয়টোৰ পৰিপ্ৰেক্ষিতত দেখা গৈছে যে ইয়াৰ দুদিন পূৰ্বে শেহতীয়া মণিপুৰ যিগৰাকী গভৰ্ণৰ, মণিপুৰ যিগৰাকী ৰাজ্যপাল অনুসূয়া উইকিৰ সৈতে পৰহি নিশা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ফোনযোগে কথা বতৰা হৈছিলে। দেখা গৈছে যে প্ৰধানমন্ত্ৰীয়ে বিদেশ ভ্ৰমণ সামৰি আহিয়েই প্ৰথম দিনাখনি তেওঁ এই গোটেই বৈঠকত অংশগ্ৰহণ কৰিছে দিল্লীত কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ লগত, আৰু গোটেই বিষয়টো সন্দৰ্ভত পৰ্যালোচনা কৰিছে। আৰু অনুসূয়া উইকিৰ সৈতে পৰহি ৰাতি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আলোচনা হৈছিলে, আৰু তাৰপিছত কালি দিনৰ ভাগত কিন্তু অসমৰ মুখ্যমন্ত্ৰী আৰু অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা নেডাৰ আহ্বায়কৰ সৈতে প্ৰধানমন্ত্ৰীয়ে বিশদভাৱে আলোচনা কৰিছিলে। আৰু তাৰপিছত দেখা গৈছে যে এন বীৰেন সিং দিল্লীতে আছিলে আৰু এন বীৰেন সিং আজি ঘূৰি আহিছে, আৰু ঘূৰি আহিয়েই তেওঁ মণিপুৰৰ ৰাজ্যপাল অনুসূয়া উইকিৰ তেওঁ সাক্ষাৎ বিচাৰিছে, আৰু আজি দিনৰ ভাগত দিনৰ এক বজাত হয়তো আৰু এঘণ্টামানৰ পিছতে তেওঁৰ সাক্ষাৎ হ'ব পাৰে। আৰু এই সাক্ষাৎ সময়তে মণিপুৰৰ মুখ্যমন্ত্ৰী পদৰ পৰা এন বীৰেন সিঙে পদত্যাগ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে। আৰু দেখা গৈছে এই গোটেই বিষয়টোক লৈ কিন্তু মণিপুৰ বিজেপিৰ অভ্যন্তৰত সাংঘাতিক এটা বিশৃংখল পৰিস্থিতিৰ সৃষ্টি হৈছে। আমি ইতিমধ্যে কৈছোৱে যে তাত ৱাৰ অন মণিপুৰ বিজেপি বুলি সদ্য বিজেপি ত্যাগী একাংশই মণিপুৰত বিজেপিৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰিছে আৰু সাংঘাতিক ধৰণে অসন্তুষ্ট হৈ পৰিছে বিজেপিৰ শেহতীয়া কাৰ্যকলাপত। আৰু সমান্তৰাল ৰূপত কিন্তু দেখা গৈছে যে ৰাহুল গান্ধীক যদিও চৰকাৰে বা প্ৰশাসনে বাধা দিছে দুৰ্গত মানুহবিলাকক লগ ধৰাত, সেইখিনি তাৰ বিপৰীতে কিন্তু বহু লোকে কিন্তু ৰাহুল গান্ধীক আদৰণি জনোৱা তাত দেখা গৈছে। গতিকে শেহতীয়া মণিপুৰ যিটো অচলাৱস্থা, এই অচলাৱস্থাই কিন্তু ৰাজনীতিক এক অচলাৱস্থাৰ দিশে সৃষ্টি হোৱাৰ দিশে এটা অন্য এটা অধ্যায়ৰ সৃষ্টি হোৱাৰ দিশে গতি কৰিছে বুলি ক'ব পাৰি। আৰু সকলো যদি ঠিকে থাকে আজি হয়তো দিনৰ এক বজাৰ পৰা দুই বজাৰ ভিতৰত মণিপুৰ মুখ্যমন্ত্ৰীৰ পদ এৰিব এন বীৰেন সিঙে। হয়, আৰু তাৰে যেন প্ৰতিফলন দেখিবলৈ পোৱা গৈছে এইবাবেই, কিয়নো ৰাজ্যপালগৰাকীয়ে প্ৰথমতে প্ৰধানমন্ত্ৰীগৰাকীৰ সৈতে আলোচনা কৰিছিল, তাৰ পাছত ততাতৈয়াকৈ মাতি পঠিয়াইছিল মুখ্যমন্ত্ৰীগৰাকীক। গতিকে দিল্লীত কেন্দ্ৰীয় নেতৃত্বৰ সৈতে মুখ্যমন্ত্ৰী এন বীৰেন সিঙৰ কি সন্দৰ্ভত বিশেষভাৱে পৰ্যালোচনা চলিছিল, সেই সন্দৰ্ভত কিবা তথ্য আছে নেকি, যে তাৰ পৰা তেওঁক প্ৰেচাৰাইজ কৰা হৈছে নেকি যে তেওঁ মুখ্যমন্ত্ৰীৰ পৰা সেই পদৰ পৰা পদত্যাগ কৰিব লাগে? দুটা বিশেষ কথা ইয়াত লক্ষণীয় যে এফালে মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিং যিদৰে সাম্প্ৰতিক যি অচলাৱস্থা, যি অগ্নিগ্ৰহ পৰিস্থিতি, সেই পৰিস্থিতি নিয়ন্ত্ৰণলৈ অনাৰ ক্ষেত্ৰত এন বীৰেন সিং চৰকাৰখন সম্পূৰ্ণ ব্যৰ্থ। দ্বিতীয়তে এই বিষয়টোক লৈ কিন্তু মণিপুৰ বিজেপিত সাংঘাতিক এক বিশৃংখল পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু মণিপুৰ বিজেপিৰ অভ্যন্তৰত সাংঘাতিক অসন্তুষ্টিৰ সৃষ্টি হৈছে। বহু বিজেপি নেতাই তাত বিজেপি ত্যাগ কৰিছে, এন বীৰেন সিঙৰ সংগ ত্যাগ কৰিছে। আৰু ইয়াৰ উপৰিও দেখা গৈছে যে সেই যিসকল মই ইতিমধ্যে উল্লেখ কৰিছোঁ, যিসকলে বিজেপি ত্যাগ কৰিছে, সেই বিজেপি ত্যাগীসকলে কিন্তু মণিপুৰত বিজেপিৰ বিৰুদ্ধে অন্য এক শান্তিৰ প্ৰচেষ্টাৰে তেওঁলোকে বিজেপিৰ বিৰুদ্ধে তাত তেওঁলোকৰ শান্তিপূৰ্ণ আন্দোলন ঘোষণা কৰিছে। গতিকে দুই ফালৰ পৰা, এফালে চৰকাৰ প্ৰশাসন চলোৱাত ব্যৰ্থ, আনফালে দলীয় অভ্যন্তৰীণ শৃংখলাবদ্ধতা বজাই ৰখাটো ব্যৰ্থ হৈ পৰিছে এন বীৰেন সিং। গতিকে এই দুয়োটা বিষয় স্বাভাৱিকতেই গুৰুত্বপূৰ্ণ হৈ পৰিছে বিজেপি নেতৃত্বৰ বাবে, বিজেপি হাইকমাণ্ডৰ বাবে, যিহেতু 2024ৰ সাধাৰণ নিৰ্বাচন আহি আছে। গতিকে এই গোটেই বিষয়বোৰক কেন্দ্ৰ কৰি কিন্তু এতিয়া সাংঘাতিক ধৰণে অস্বস্তিত পৰিছে বিজেপিৰ কেন্দ্ৰীয় নেতৃত্ব মণিপুৰক লৈ। আৰু সেই একে সময়তে কিন্তু দেখা গৈছে যে ৰাহুল গান্ধীয়ে দুদিনীয়া ভ্ৰমণসূচী, এই দুদিনীয়া ভ্ৰমণসূচীত প্ৰশাসনে যদিও বাধা দিছে, মই পুনৰ উল্লেখ কৰিছোঁ, ৰাহুল গান্ধী কিন্তু মণিপুৰৰ একাংশ লোকে সাংঘাতিক আদৰণি জনাইছে। কালি আমি বিভিন্ন যিসমূহ ভিজুৱেল চাইছে, যিসমূহ ভিডিঅ' আহিছে, দেখা গৈছে যে ৰাহুল গান্ধীক গাত ধৰি সাৱতী মণিপুৰী মহিলাই কান্দিছে। গতিকে ভিডিঅ'ই মিছা নকয়, এই গোটেই কথাবিলাক কিন্তু মণিপুৰ যি অচলাৱস্থা, এই গোটেই অচলাৱস্থাটো কিন্তু ঢাকি ৰখাৰ ক্ষেত্ৰত বিজেপি চৰকাৰ এক প্ৰকাৰ ব্যৰ্থ হৈছে, নিয়ন্ত্ৰণ কৰাৰ ক্ষেত্ৰতো ব্যৰ্থ হৈছে। গতিকে গোটেই মণিপুৰৰ পৰিস্থিতি এতিয়া বিস্ফোৰক ৰূপ ধাৰণ কৰিছে। দেখা গৈছে যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আমেৰিকা ভ্ৰমণৰ সময়তো তাত ৱাশ্বিংটনত মণিপুৰী প্ৰৱাসীসকলে প্ৰতিবাদ
সাব্যস্ত করেছিলেন মণিপুর শান্তি বিচারি। গতি এই গোটে বিষয়টে মানে পুনৰ উল্লেখ করি এইটাই কথা আপনি সোধার দরে পাপড়ি যে এফালে সরকার প্রশাসন চলাত ব্যর্থ, মণিপুরের পরিস্থিতি নিয়ন্ত্রণ করার ক্ষেত্রে ব্যর্থ, আনফালে দলের অভ্যন্তরীণ শৃঙ্খলাবদ্ধতা অটুট রক্ষাত ব্যর্থ। গতি এই দুইটা বিষয়ে সামরি পেলে আসলে এন বীরেন সিং বিজেপির কেন্দ্রীয় নেতৃত্ব বা হাইকমান্ডের ওষুধ পড়ছে বলে কোব পারি। হয় সঞ্জীব প্রকাশ, আপনাকে এই মুহূর্তে ধন্যবাদ জ্ঞাপন করছো। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা।